Good afternoon, guys. Aji moi aku Pranalika designer falor pa apnalukor short notun kapuror video loi aisu. E apnaluke sai ase amar damit pinai thua ase. E jure apnar staple cottonot nia color. Logot apni saok half kesa ase. Half kesa ta apnar mekhela kon Ludhiana pator. Logote apnar nuni sador aru apnar heavy blouse ot. O dhuniya combination. Tar pisot saok apnaluke ifale halodia kapur jure ase poly patot. Logot apunar staple cottonot ase blue color aru kakhor kapur jure ami nije bonai lua ghisa sador aru apunar podmini mekhela aru kisuman amar machine made or kapur ase ya apnake dekhaisu aru apnake ami kapur kisuman dekhuam aji khub beshi dekhabo noilu esok ejur tossot hoy toss muga boli koy ejur kapur দাম বিলাক আমি কম আপোনালোকৰ যিজু পছন্দ হয় আপোনালোকে স্ক্রিনশট লৈ পেলাই আমাক দিব পাৰে আৰু ইয়াও আছে আপোনাক কোৱা ধৰণৰ কাপোৰ আছে ধে কাপোৰ আছে তাৰ ভিতৰত আমি এটা বৰ্তমান আজি মই আপোনাক পলি পাটৰ কিছমান কাপোৰ দেখাম গতিকে ইয়া আপোনালোকে সাব এটা আপোনালোকে পলি পাটৰ কাপোৰ দাম বিলাক আমি এটা লাষ্ট আইডিয়া দি দিম পলি পাটৰ যে ইমানৰ পৰা ইমানৰ ভিতৰত হ'ব আপুনি পলি পাটৰ আপুনি আমাৰ তাত ধৰক মোটামুটি ধৰক 1900 অৰ 1850 1750 1900 তাৰ 2000 মিনা কৰা আছে লোকে দেখিলে দেখিব পাৰিব সব মিনা কৰা আছে হোয়াইট নহয় কাপোৰ জুৰ আপোনাক ঘি ৰঙৰ হয় এসব মাজত মিনা কৰা আছে আৰু সব পাৰ এটো আৰু এই কাপোৰ জুৰৰ এসব ধুনিয়া মিনা কৰা আছে আপোনাক দেখিব পাৰিব এই কাপোৰ জুৰ মিনা কৰা আছে ওৰে দাম বিলাক মই অলৰেডি আপোনাক কৈ দিছো যে আপোনলোকে 17 ৰ পৰা 2300 লৈকে পলিপাত কবাত এজুৰ দুজুৰ হয়তো 24 2500 আৰু 2400 ৰ আছে বাকি বহুত ধুনিয়া কাপোৰ এজুৰ আৰু সাক এই কাপোৰ জৰত ব্লাউজটো হেভি আছে ব্লাউজ হেভি আছে আৰু এটা ধুনিয়া কালৰ আনকমন কালৰ ব্লাউজ এটো সাক গতিকে আপোনালোকৰ জিজুৰ পছন্দ হয় আপোনালোকে স্ক্রিনশট লৈ পিলা আমাক দেখাব তাৰ পিছত সাক এজুৰ আৰু যে পলিপাত দেখুৱাম আপোনালোকক তার পিছত এজুর সব এজু এটা ধুনিয়া ডিজাইন পিঙ্ক কালার আপনার এটু সাইড পাড়ি বাকি ধুনিয়া সাইড পাড়ি ডাঙরকে দিয়া আছে এটু মানে আপনার বকেট টাইপের ডিজাইনত ইয়ার আপনলোকে আমার হোয়াটসঅ্যাপত জয়েন করিলে আমার হোয়াটসঅ্যাপর ডিটেইলস দিয়া থাকিব তাত আপনলোকে আমার গুটে হেইটু পাবো আর এই ব্লাউজ পিসটু সব ব্লাউজ পিসটু আপনার এইটু হাতত থাকিব এই যেটো ডিজাইন দেখিছে আপুনি এটো ধুনিয়াকে হাতত আহি যাব বহুত ধুনিয়া লাগে কাপোৰজোৰ এই কাপোৰবিলাক আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জইন কৰিলে পাই যাব কাৰণ গুটেখিনি কাপোৰটো আমি দেখুৱাটো সম্ভৱ নহয় গতিকে কিছুমান কাপোৰ দেখুৱাম আৰু মই আপোনালোকক আৰু এটা কথা জনাব বিচাৰিছো যে আমাৰ তাত আপোনালোকে হোলছেল ৰেটটো পাব যদি আপোনালোকে বিজনেছ কৰিব খোজে আমাৰ লগত তেনেহলে আপোনালোকে আমাৰ লগত কণ্টেক্ট কৰিব হোলছেলত হলে আপুনি সৰহকে ল'ব লাগিব সৰহকে ল'লে আপোনালোকে ধৰক মানে এটা হোলছেল ৰেটত পাই যাব আৰু হোলছেল আৰু ৰিটেইলৰ মাজত আমাৰ বৰ এটা ডিফাৰেন্স আমি নাৰাখো এইযোৰ কাপোৰ চাওক এইযোৰ ছফ্ট লুধিয়ানা পাট এইটো লুধিয়ানা পাটত বৰ ধুনীয়া ডিজাইন চাওক এইটো চাওক আপোনালোকে কিমান ধুনীয়াকৈ মিনা কৰা আছে চাওক কিমান ধুনীয়া কাপোৰযোৰ এই কাপোৰযোৰ গোটেই পিন্ধিলে আপোনাৰ পিয়ৰ পাটৰ কাপোৰ নিচিনা লাগিব আৰু এই কাপোৰযোৰৰ এটা ডাঙৰ বিশেষত্ব চাওক আপুনি কালাৰযোৰৰ পিংক কালাৰত ব্লাউজ পিচটো দি থোৱা আছে এইটো চাওক ব্লাউজ পিচ কিমান ধুনীয়া মিনা কৰা আছে ব্লাউজ পিচতো মিনা কৰা আছে গোটেই কাপোৰযোৰতে মিনা কৰা আছে বৰ ধুনীয়া কম্বিনেশ্যনৰ কাপোৰ দামবিলাক আপোনালোকে কৈছোৱেই মানে আপোনালোকে ধৰক 1700ৰ পৰা আৰম্ভ কৰি আপুনি 2300ৰ ভিতৰত হৈ যাব আৰু এতিয়া যিযোৰ কাপোৰ দেখুৱাব আপোনালোকে ধুনীয়া কাপোৰ এযোৰ
এই কাপোৰযোৰ সব কিমান ধুনিয়া কিমান হেভি কাপোৰ এই কাপোৰযোৰ মানে বিয়াত কইনাই পিন্ধিব পৰা কাপোৰ সব এজু কিন্তু অকল ঘি ৰঙৰ হোৱাইট আৰু ঘি ৰঙৰ মাজৰ এটা কম্বিনেশ্বন একদম হোৱাইট নহয় মানে আমাৰ যিজোৰ আপোনাৰ মেইন সিট থাকে বিয়াত সচৰাচৰ পিন্ধা হয় সব কিমান ধুনিয়া কাম আপোনালোকক দেখুৱাইছো মিনা কৰা আছে প্ৰত্যেক কাপোৰ বিলাকত আমাৰ মেক্সিমাম মিনা কৰা আছে আৰু এয়া একদম পিয়ৰ খালৰ কাপোৰ আমাৰ নিজে বোৱা খালৰ কাপোৰ হয় আপোনালোকক মানে মেচিন মেড বুলি কেতিয়াও ভুলত নাভাবিব আৰু যিবিলাক মেচিন মেড কাপোৰ হ'ব মই আপোনাক কৈ দিম যে মেচিন মেড কাপোৰ এইটো চাইড পাৰি চাওক কিমান ধুনীয়া কাপোৰ এই কাপোৰযোৰ বহুত হেভি হয় আপোনালোকে এই কাপোৰবিলাকৰ যদি ফটো লাগে আপোনালোকে আমি দামীত পিন্ধাই থোৱা আছে এইখন চাদৰ দেখুওৱা হ'ল আৰু এতিয়া আপোনাক এইখন মেখেলা আছিলে এইখন ফুল এটাত এইখন মেখেলা ইয়াৰ পিছত পলিপাটত আৰু এটা ধুনীয়া ডিজাইন ধুনীয়া কালাৰ আপোনালোকে চাওক পলিপাটত আপোনাৰ তাত বহুত কালেকশ্যন আছে ধুনীয়া ধুনীয়া কালাৰ কম্বিনেশ্যনত গোটেই কাপোৰবিলাকতো দেখুওৱা সম্ভৱ নহয় গতিকে হোৱাটছআপত আহিব আপোনালোকে বহুত কম ৰেটত পাব আপোনালোকে যদি ব্যৱসায়ো কৰিব খোজে আমাৰ লগত ধুনীয়াকৈ কৰিব পাৰিব এযোৰ কাপোৰত কম প্ৰফিট লৈ পেলাই আপোনালোকে বিক্ৰী কৰিব তেতিয়াহ'লে আপোনালোকৰ চেলো বেছি হ'ব এইযোৰ চাওক কিমান ধুনীয়া কাম আছে চাওক সৰু সৰু গুটি বহুতে আজিকালি সৰু গুটিৰ কাম বিচাৰে চাওক এইযোৰ কিমান ধুনীয়া কালাৰ কিমান ধুনীয়া এইযোৰ কাপোৰ পিন্ধিলে কিমান ধুনীয়া লাগিব আৰু এই কাপোৰযোৰত ব্লাউজটোতো কাম আছে এইখন চাদৰখন এইখন মেখেলা আৰু এইটো ব্লাউজত কাম আছে এইখন এইটো ব্লাউজ দেই বেক চাইডটো দেখুৱাই দিয়ক অলপমান বেক চাইডটোত আপোনাৰ হেৰি আছে এইখন হ'ল আপোনাৰ মেখেলা আৰু বেক চাইডত দেখুৱালেও এইখন ব্লাউজ পিচ আছিলে ব্লাউজ পিচত ধুনীয়া কাম আছে আৰু আমাৰ কাপোৰবিলাকৰ এটা কথা চাব আপোনালোকে আমাৰ কাপোৰবিলাক মানে এটা এটাকৈ হাতে কৰা প্ৰত্যেকটো কাপোৰ কিছুমানে কি কৰে ধৰক এইটো মাকুত বৈ দিয়ে মাকুত বলে কি হ'ব আপোনাৰ ধৰক এইটোৰ পৰা এইটো এনেকৈ মাকুত থাকিব সেইবিলাক কাপোৰৰ দামটো কম হয় এটা এটাকৈ হাতে কৰিলে কাপোৰৰ দামটো অলপমান বেছি হয় সেইটো সদায় মনত ৰাখিব আপোনালোকে গতিকে ওপৰৰ ফালৰ পৰা কাপোৰ দেখুৱাই বহুতে হয়তো আপোনাক কমত দিব পাৰে তাৰপিছত এযোৰ আপোনাক নুনি কটন দেখুৱাই আছোঁ চাওক কিমান ধুনীয়া কালাৰ নুনি কটনৰ আমাৰ নুনি কটন মানে মাৰ্চৰাইজত আমি নুনি বওঁ মাৰ্চৰাইজত নুনি বোৱা হয় গতিকে পিয়'ৰ নুনি আৰু পিয়'ৰ মাৰ্চৰাইজ তাত কোনো ধৰণৰ বেলেগ হেৰি কৰা নহয় আৰু এই কাপোৰযোৰত চাওক আপোনাৰ এইটো হওক এইখন এখন চাদৰ কি ধুনীয়া কাম আছে চাওক ইয়াত কেইবাটাও কালাৰ আছে এতিয়া আপোনাক মেখেলাখন দেখুৱাব চাব এইখন মেখেলা এইখন মেখেলা ধুনীয়া কালাৰ তাৰপিছত এইটো ব্লাউজ পিচটো ইয়াৰ হেভি আছে এইবিলাকৰ দামৰ বিষয়ে জানিবলৈ বিচাৰিলে আপোনালোকে আমাক স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপত দিব চাইড পাৰি চাওক ইমান ধুনীয়া চাইড পাৰি ডাঙৰকৈ দিয়া আছে আৰু মই যেনেকৈ আপোনালোকক কৈছিলোঁ যে প্ৰত্যেক কাপোৰতে আমাৰ এটা এটাকৈ কৰা আছে গতিকে এইটো আপোনাৰ হেৰি নহয় এইটো আপোনালোকৰ হেৰি নহয় মানে কি কয় মানে এটা এটাকৈ হাতেৰে কৰা আছে তাৰপিছত আপোনালোকক এতিয়া নেক্সট আমি দেখুৱাম আপোনাৰ ব্লু কালাৰৰ পলিপাত এযোৰ এযোৰ চাওক এইযোৰ চাওক কিমান ধুনীয়া কালাৰ চাওক এইটোত আপোনাৰ ডাঙৰ ফুল আৰু সৰু ফুলৰ কম্বিনেশ্যন এইযোৰ কাপোৰটো আপুনি লক্ষ্য কৰিব এই কাপোৰযোৰটো আমি এটা এটাকৈ কৰা কাম ইয়াত আপোনাৰ হেৰিকৈ কৰা নাই যেনেকৈ মই কৈছিলোঁ মাকুত ঘূৰোৱা নহয় চব কাপোৰ আমাৰ হাতে ঘূৰোৱা মাকুত ঘূৰোৱা যিবিলাক থাকিব মই আপোনাক জনাই দিম মাকুত ঘূৰালে গোটেই কাপোৰযোৰ ইমূৰৰ পৰা সিমূৰলৈকে আপোনাৰ হেৰি কাম থাকিব আৰু ৰেটবিলাকৰ কথা মই কৈছোঁ আপোনালোকক যে 1750ৰ পৰা 2300লৈকে আপুনি পলিপাত আৰু এয়া পিয়'ৰ পলি পিয়'ৰ পলিপাত হয় আৰু এয়া চব আপোনাৰ হেণ্ড ওভেন আমি নিজৰ শালত বোৱা এইটো চাইড পাৰি আৰু এইটো চিম্পল ব্লাউজ আছে এনেকুৱা ধৰণৰ কাপোৰত আপোনাৰ আমাৰ হেভি ব্লাউজো বনোৱা আছে আমাৰ গতিকে আপোনালোকৰ যিবিলাক কাপোৰ চইচ হয় আপোনালোকে আমাৰ তলত হোৱাটছআপ নম্বৰ দিয়া থাকিব আৰু নতুনকৈ আমি এতিয়া এটা ই কমাৰ্চ ৱেবছাইট এটা খুলিছোঁ যিটো হ'ল আপোনাৰ আমি লিংকটো আপোনালোকক তলত দি দিম নাও শ্বপ ডাব্লিউ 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 ডট নাও শ্বপ 18.com বুলি
আমাৰ নতুনকৈ ই কমার্স ৱেবছাইট এটা খুলিছোঁ যেতিয়া এতিয়া বৰ্তমান কোভিড 19ৰ লকডাউন চলি থকাৰ কাৰণে আমি মানে শিপিংৰ ক্ষেত্ৰত প্ৰবলেম হোৱাৰ কাৰণে আমি এতিয়ালৈকে ভালকৈ হেৰি কৰিব পৰা নাই গতিকে দুই তিনি দিনৰ ভিতৰত আমাৰ কাম সম্পূৰ্ণ হৈ যাব এইযোৰ চাওক এইযোৰ ধুনীয়া এইযোৰ পলি লুধিয়ানা মিক্স হয় পলিপাত আৰু লুধিয়ানা পাত মিক্স লুধিয়ানা পাত দিঘে আছে বাণীত পলি আছে চাওক কি ধুনীয়া কালাৰ কম্বিনেশ্যন এইখন চাদৰ এইখন হল মেখেলা মেখেলাখনৰ চাওক কিমান ওপৰলৈকে আছে আৰু মিনা কৰা আছে আমাৰ মেক্সিমাম কাপোৰত আপোনাৰ মিনা কৰা থাকিব ইয়াৰ ব্লাউজটো এইটো চাওক ইয়াৰ ব্লাউজ পিচটো বেলেগ এটা কালাৰৰ এইটো ফটোশ্বুট কৰি থোৱা আছে আমাৰ আপোনালোকক আমি হোৱাটছএপত ফটোশ্বুট কৰা ফটোখিনি দিব পাৰিম গতিকে আপোনালোকৰ যিখিনি কাপোৰ চইচ হয় আপোনালোকে স্ক্ৰীনশ্বট লৈ পেলাই আমাৰ হোৱাটছএপত দি দিব তাৰপিছত নাইবা আমাৰ যিটো ই কমাৰ্চ ৱেবছাইট খোলা হৈছে আমি যেনেকৈ https/nowshop18.com বুলি তাত আপোনালোকে ধুনীয়াকৈ চাব পাৰিব মই আপোনাক লিংকটো আপোনালোকক আমি মই ইউটিউব ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে নিজে তাত ক্লিক কৰি পেলাই আমাৰ গোটেই তাত কি কি একচুৱেলি তাত কি হয় 100-150 টকামান মই বেছিকৈ দি থোৱা আছে কাৰণ আপোনাৰ যিটো পে'মেণ্ট প্ৰচিজিয়'ৰ থাকে API ক্ৰেডেনশ্বিয়েল কৰাৰ কাৰণে তাত মানে 150 টকা এটা বেছিকৈ ভৰিবলগীয়া হয় আৰু এইযোৰ এযোৰ চাওক পলিপাতৰ সৰু বুটিত বহুত ধুনীয়া ডিজাইন চাওক ব্লেক কালাৰত পলিপাত বহুত ধুনীয়া আপুনি চাওক মিনা কৰা আছে কাপোৰত এই পাত্তাটো চাওক কি ধুনীয়া মিনা কৰা আছে চাওক আৰু এই কাপোৰযোৰ চেম মই যিটো কৈছিলোঁ এটা এটাকৈ বুটি কাম কৰা আছে আপোনালোকক মই এইটো বেক চাইড দেখুৱাইছোঁ চাওক বেক চাইডটোত চালে গম পাব আপোনালোকে এটা এটাকৈ কৰা আছে আমাৰ কাম মাকুত ঘূৰোৱা নহয় প্ৰত্যেকটো কাপোৰ আমাৰ হাতত ঘূৰোৱা থাকে যিটোত মাকুত ঘূৰোৱা থাকে আমি ৰেটটো চালে আপোনালোকে গম পাই যাব যে মাকুত ঘূৰাই কাপোৰৰ দাম কম গতিকে বহুতে আপোনালোকক কিছুমানে কম দামত যে কাপোৰ দিয়ে মাকুত ঘূৰাই পেলাই দিলে প্ৰত্যেকটো কাপোৰতে 300-400 টকা দাম কমি যায় এইখন মেখেলা আগৰখন আপোনাক চাদৰ দেখুৱাইছিলে এইখন মেখেলা চাওক কিমান ধুনীয়া মেখেলা আৰু লগতে আপোনাৰ ব্লাউজ পিচটো চাওক এইটো চাইড পাৰি চাওক চাইড পাৰিটো চেম ধুনীয়াকৈ মিনা কৰা আছে চাওক বহুত ধুনীয়া কাম আছে কাপোৰবিলাক আপোনালোকে যেতিয়া নিজে কিনিব আমাৰ পৰা তেতিয়াহে কাপোৰবিলাক গম পাব এতিয়া আপোনালোকক নুনিৰ এটা ডিজাইন যিটো বহুত পুৰণা ডিজাইন মানে এতিয়াও মানুহে বিচাৰি থাকে এইটো নুনি হয় কিন্তু এইটো যিটো নুনিৰ মানে বেষ্ট কোৱালিটিটো নহয় এইটো আপোনাৰ ছেকেণ্ড কোৱালিটি মানে আপোনাৰ নুনিবিলাক কি হয় সচৰাচৰ ধৰক 9,000 টকা 7,500-6,000টো পায় গতিকে চাওক এইযোৰ নুনি হয় এইটো আপোনাৰ ছেকেণ্ড কোৱালিটিৰ নুনি নুনিও আপুনি আমাৰ তাত মোটামুটি 1700 টকাৰ পৰাই নুনি পাব যিটো থাৰ্ড কোৱালিটিৰ হয় 1700ৰ পৰাই পাব আপোনালোকে আৰু বেষ্ট কোৱালিটিটো আমাৰ তাত মোটামুটি আপোনাৰ ধৰক 3500 2900 টকা 2800 টকাত আপুনি মোটামুটি ভাল কোৱালিটিৰ পাই যাব তাৰপিছত পলিপাতত আপোনালোকক আৰু এটা কালাৰ দেখুৱাম এতিয়া এইটো ডাঙৰ বুটি আৰু সৰু বুটিৰ মিক্স কম্বিনেশ্যন আৰু ব্লাউজ পিচতো এইযোৰ পলিপাত নহয় এইযোৰ আপোনাৰ কটন হয় এইযোৰ এটা ধুনীয়া কটন কাপোৰ কিন্তু শ্বাইনিংটো আপোনাৰ পলিপাতৰ নিচিনাই শ্বাইনিং আছে কিন্তু কাপোৰযোৰ কটন হয় মানে মাৰ্চৰাইজত আপোনাৰ কটন কাপোৰ বোৱা হৈছে গতিকে চাওক বহুত ধুনীয়া কাপোৰ এইযোৰটো মিনা কৰা আছে ইয়াত পাত্তাটোত মিনা কৰা আছে কাপোৰযোৰ চাওক কালাৰটো অৰেঞ্জ কালাৰ এইযোৰ চাওক এইবিলাকৰ দাম মোটামুটি ধৰক আপোনাৰ মানে মানে আপুনি কটনত আপুনি আমাৰ তাত 1380ৰ পৰা আপুনি মোটামুটি 1700-1800ৰ ভিতৰত পাই যাব 1380 টকাৰ পৰা আপোনালোকৰ আৰু কমৰো আছে কিন্তু এয়া কাপোৰ আপুনি মোটামুটি ধৰক 1500ৰ পৰা 1700ৰ ভিতৰত পাই যাব ব্লাউজ পিচতো কাম আছে গতিকে কাম লৈ পেলাই কাপোৰবিলাকৰ দাম হয় সচৰাচৰ যিমান কাম থাকিব আপোনালোকক মই এতিয়া কম দামী কাপোৰ এটা দেখাম আমাৰ 900ৰ ৰেটত যিবিলাক বিক্ৰী কৰা হয় বা আপোনালোকক নুনিৰ বেষ্ট কোৱালিটি দেখাই দিম তাৰপিছত আপোনালোকক যে অলপ আগত দেখাইছিলোঁ তথাপি মই আপোনালোকক আমাৰ দোকানৰ ভিউটো এবাৰ দেখুৱাই দিওঁ আপোনালোকে চাওক অনলাইনটো আমি ঘৰৰ পৰাই কৰোঁ মেক্সিমাম আৰু আপোনালোকে লেডিজ ইনাৰ ৱেৰ যদি আপোনালোক তেজপুৰৰ কাষ্টমাৰ থাকে আপোনালোকে লেডিজৰ ইনাৰ ৱেৰবিলাক আমাৰ তাত পাব প্লাছ এইবিলাক ছেট ধুনীয়া গাড়ী মানে কেঁচা মানে মেচিন মেড কেঁচা পাত গাড়ী দিয়াৰ লগত আপোনাৰ ছেট হয় মোটামুটি 750-800 টকাত ধুনীয়া ধুনীয়া ছেট পাব আপোনালোকে আমাৰ তাত তাৰপিছত এয়া চাওক এইবিলাক কাপোৰ কম্বিনেশ্যন ইমান ধুনীয়া কাপোৰ চাওক এটা এটাকৈ হাতত কৰা কাপোৰ চাওক কামবিলাক আপোনালোকে এনেকৈ চালে গম পাব
আমাৰ কাপোৰ বিলাকৰ যেতিয়া আমি হোৱাটছএপত ফটো দিওঁ আমাৰ কাপোৰ বিলাক কি হয় ফটোত ইমান ধুনিয়া নহয় কিন্তু যেতিয়া আপুনি কাপোৰ বিলাক পাব আপোনাৰ ভাল লাগি যাব তাৰ পিছত সব ইয়া টস মুগা হয় তাৰ পিছত ইয়া মই আপোনাক আমাৰ দোকানৰ ভিউটো দেখুৱাইছো ইনাৰ গার্মেন্টস পাব আপুনি সব ধৰণৰ নুনি গামোসা তাৰ পিছত ইতিয়া আপোনাক মই দেখুৱাম নুনি কটন পিওর আপোনাৰ মার্সৰাইজড নুনি নুনি বোৱা হলে নুনি কটন হয় আৰু নুনি কটন সব এটো আপোনাৰ ব্লেক ব্লেক কালৰ আছে বৰ্তমান ষ্টক হেক হৈ গৈছে কিন্তু মঙ্গলবাৰৰ ভিতৰত আমাৰ নুনিৰ নুনি কটনৰ ষ্টক আকৌ আহি যাব আমাৰ হালত ৰেডি হৈ আছে কিন্তু আনিব পৰা নাই আমাৰ নুনি কটন ব্লেক ম্যাক্সিমাম আপুনি হেভি ব্লাউজত পাব আমাৰ নুনি কটন ডিজাইন ব্লাক অলপ আনকমন হয় ধুনিয়া মানে গুণাত কাম কৰা সব আৰু ব্লাউজ পিসটো হেভি হ'ব এখন মেখেলা আছিলে বি তলৰ যিখন দেখুৱা আছে এখন চাদৰ আছিলে আৰু এইটো সব ব্লাউজৰ পিস কিমান ধুনীয়া সব কাম তাৰপিছত আপোনাক আমি এইযোৰ দেখুৱাইছো পলি পাটতে আপোনাৰ বৰ ধুলিয়া ধুনীয়া কালাৰ ৰঙাও নহয় আৰু চকলেটো নহয় এটা আনকমন কালাৰ ইয়াত সব বৰ ধুনীয়া কাম আছে ডাঙৰ ফুল আৰু সৰু ফুলৰ কম্বিনেশ্যন মাজত মিনা কৰা আছে এই পাট্টাটোত এখন চাদৰ মেখেলাখনৰ বহুত ওপৰলৈকে কাম আছে এসব মেখেলাখনৰ বহুত ওপৰলৈকে কাম আছে একচুৱেলি কাপোৰৰ দামবিলাক হয় কি কিমান লাইন কাম থাকে যেনেকৈ মেখেলাখনত ধৰক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন কিমান লাইন কাম আছে বা চাদৰখনত কিমান লাইন কাম আছে তাৰ ওপৰত মানে হেৰি কৰি পেলাই আপোনাৰ কাপোৰৰ দামবিলাক হয় তাৰপিছত এই ব্লাউজ পিচটোত তিনিটা ফুল দেখিছে আপুনি এটা দুটা হাতত দুটা আৰু এটা পিঠিত পৰিব এইটো চিলাওঁতে তেনেকৈ মানে হেৰিয়ে দৰ্জীয়ে চিলাই দিব বৰ ধুনীয়া এটা মানে কম্বিনেশ্যনৰ হেৰি ব্লাউজ পিচ তাৰপিছত আপোনাৰ ইয়াত দেখিব পাৰিছে চাগে লক্ষ্য কৰিছে এয়া সব পলি পাতেই হয় আপোনাৰ হালধীয়া হালধীয়া কালাৰ ৰেড কালাৰ প্ৰত্যেকটো কালাৰে পাব এইটো এটা ধুনীয়া ডিজাইন সৰু বুটিৰ কাপোৰ আজিকালি বহুতে বিচাৰে এইটো ৰেড কালাৰত এইটো সব ধুনীয়া মানে আপোনাৰ এইটোত ধুনীয়া কাম আছে মাজত মিনা বুটি আছে কালাৰটো ৰেড হয় কেমেৰাটো ওচৰলৈ লৈ গ'লে কালাৰটো অলপ ডিফাৰেঞ্চ হৈ যায় আৰু আমি সচৰাচৰ মোবাইলতে ভিডিঅ' বনাওঁ গতিকে আমাৰ মানে কি হয় কাপোৰবিলাক আপুনি ফটোত দেখাতকৈ বেছি ধুনীয়া পাব আৰু ইয়াৰ ব্লাউজটোত কাম আছে হাতত মানে আপোনাৰ এই ডিজাইনটো হাতত পৰিব এইটো এইখন মেখেলা আৰু এইখন চক আপোনাৰ ব্লাউজৰ পিচটোত এই যে ডিজাইনটো দেখিছে এইটো আপোনাৰ হাতত আহিব এইবিলাকৰ ৰেট মই আপোনালোকক কৈছোঁৱেই মোটামুটি ধৰক আপোনাৰ ছেভেণ্টিনৰ পৰা আৰম্ভ কৰি ছেভেণ্টিন হাণ্ড্ৰেডৰ পৰা আৰম্ভ কৰি আপুনি টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ হাণ্ড্ৰেডৰ ভিতৰত আপোনালোকে পাই যাব মই আপোনালোকক নুনিৰ কথা কৈছিলোঁ নুনিত বহুত ধুনীয়া ধুনীয়া কালাৰ আছে এয়া ছয়খেও নুনি চাওক নুনিবিলাক ছয়খেও নুনিবিলাকত কি হয় সচৰাচৰ অকল গুণাৰ কামেই হয় মানে ইয়াত আপোনাৰ মানে সূতাৰ কাম খুব কৰিবলৈ বহুত দিগদাৰ গুণাৰে কাম হয় বহুত ধুনীয়া কালাৰ এইটো আনকমন কালাৰ এইটো হ'ল ছয়খেও নুনি এইটো নুনিৰ দামটো অলপ বেছি হয় নুনিৰ ভিতৰত মানে ছয়খেও নুনিত বোৱনীয়ে ববলৈও টান পায় অকণ ববলৈ মানে কি হয় অলপ সময় বেছি লাগে নেক্সট কালাৰ এটা দেখুৱাই দিছোঁ আপোনালোকক এইটো এটা কালাৰ হৈ গ'ল ধুনীয়া ধুনীয়া কালাৰ আছে কিন্তু গোটেইখিনিতো ভিডিঅ'ত দেখুওৱা সম্ভৱ নহয় আৰু তথাপিও মই আপোনালোকক দুই এটা কালাৰ ওপৰৰ পৰা দেখুৱাইছোঁ ডিজাইনবিলাক প্ৰায় অলপ ইফাল ইফাল ইটোৰ লগত ইটোৰ লগত কম্বিনেশ্যনটো প্ৰায় একেই হয় কিন্তু কালাৰবিলাক বহুত আনকমন কালাৰ হয় এয়া চাওক মানে আপুনি ৰঙাও নহয় চকলেটো নহয় এটা আনকমন কালাৰ মানে এইটো এটা কালাৰ হৈ গ'ল এইবিলাক কালাৰ ঢেৰ আছে আৰু কালাৰ অলৰেডি আমাৰ শালত হৈ আছে কিন্তু এতিয়া ধৰক আহি পোৱা নাই দুই তিনিদিনৰ ভিতৰত পাই যাবহি মানডে টিউজডেৰ ভিতৰত আপোনালোকে বহুত ধৰণৰ কালাৰ এইটোত আপোনালোকে মানে আঠটা নটামান কালাৰ পাব বৰ্তমান আমাৰ তাত ছয় সাতটামান কালাৰ আছে এয়া চাওক ইমান ধুনীয়া কালাৰ আৰু কামবিলাক বহুত ধুনীয়া মানে আপুনি একদম নিখুঁত কাম আপুনি যদি ভালকৈ চাই এইটো চাওক কি ধুনীয়া কালাৰ এইখন মেখেলা হয় ইমান ধুনীয়া কালাৰ চাওক বিশেষকৈ কামবিলাক একদম নিখুঁত আপোনাক মই ওচৰৰ পৰা দেখুৱাইছোঁ তাৰপিছত আৰু এটা আনকমন কালাৰ দেখুৱাওঁ আপোনালোকক এইটো চাওক একদম ছফ্ট গ্ৰীণ
মানে গরম আইছে গটিকে সফট গ্রিন কাপড় বিলাক এনুকা ধরনা সফট কাপড় কালার বিলাকে মানুহ মানে গরমত পিন্ধি বলে বহুত ধুনিয়া হয় এ তলত আপোনালোকে দেখিছিলে সাগে এটু ব্লাউজৰ পিছটোত কাম আছে এটু ব্লাউজৰ হাতত পৰিব মানে এটু যে আপোনাৰ দেখিছে ডিজাইনটো এটু আপোনাৰ হাতত আহিব সাইড পাৰি থাকিব প্ৰত্যেকটো কাপোৰটা আপোনাৰ মানে আনকমন আনকমন ডিজাইন পাব আপুনি গতিকে আজি এখিনি দেখুৱাও লগতে আপোনাক মই কম দামী কাপোৰ দুই এযোৰ দেখুৱাই দিওঁ জাস্ট এক পিস দেখুৱাই দিছোঁ আপোনালোকে কালাৰ পাব ইয়াত আপুনি আপোনালোকে আমাৰ হোৱাটছআপ নম্বৰত হোৱাটছআপত মেছেজ দি দিব আমি আপোনালোকৰ গোটেই কাপোৰবিলাকৰ ফটোবিলাক আপোনাৰ হোৱাটছআপত চেণ্ড স্ক্ৰীন কৰি দিম এই কাপোৰযোৰ দেখিছে এই কাপোৰযোৰ আপোনালোকৰ 900ত আহিব ষ্টেপুল কটন হয় ষ্টেপুল কটন এয়া সব আমাৰ শালত বোৱা কাপোৰ ইয়াত আপুনি ঢেৰ অজস্ৰ কালাৰ কম্বিনেশ্যন পাব তাৰপিছত মেচিন মেডত আপোনাৰ ঢেৰ কাপোৰ আছে কিন্তু এতিয়াতো গোটেইখিনি দেখুৱাব সম্ভৱ নহয় গতিকে নেক্সট ভিডিঅ'ত মই আপোনালোকক মেচিন মেডত আপুনি আমাৰ তাত 550 পৰা পাব তাৰপিছত আমাৰ তাত ধৰক মই আপোনালোক অকণ ইফালে লৈ গৈছোঁ দোকানৰ এইটো চাইডে গুচি আহিছোঁ মই ইয়াতে মই ইয়াৰ পৰাই দেখুৱাই দিম আপোনালোকক কিছুমান কাপোৰ যেনেকৈ এই কাপোৰবিলাক আছে এইবিলাক কাপোৰ আপোনালোকৰ বহুত ধুনীয়া ধুনীয়া কাপোৰ ডিজাইনবিলাক জাষ্ট মই ওপৰৰ পৰা দেখুৱাই দিছোঁ এয়া চাওক এইবিলাক ডিজাইনবিলাক ধুনীয়া ধুনীয়া ডিজাইন আছে এইবিলাক চাওক এইবিলাক চালে গম পাব আপোনালোকে গোটেই কাপোৰ বস্তুবিলাক দেখুওৱা সম্ভৱ নহয় চাওক কালাৰ কম্বিনেশ্যন এইবিলাক হ'ল আপোনাৰ ষ্টেপুল কটন হয় চৰি কটন কাপোৰ ষ্টেপুল কটন নহয় পিয়'ৰ কটন হয় কিন্তু আপোনাৰ এম্ব্ৰইডাৰী ৱৰ্ক আমাৰ শালৰ নহয় ইয়াত এইবিলাকত আপোনালোকৰ শাৰীও আছে আপোনালোকক যদি কোনোবাই শাৰীৰ কাৰণে আগ্ৰহী আমাৰ লগত কণ্টেক্ট কৰিব পাৰিব এইবিলাক ঢেৰ অজস্ৰ ডিজাইন আছে কিন্তু গোটেইখিনি দেখুওৱা সম্ভৱ নহয় নেক্সট ভিডিঅ'ত আপোনালোকক আকৌ ভালকৈ দেখাম গতিকে নিশ্চয় দৰ্শকসকলে ভাল পাব আৰু এই ষ্টেপুল কটনত বহুত ডিজাইন আছে আমাৰ তাত গেৰু ডিজাইন তাৰপিছত আপোনালোকৰ বহুত বেলেগ বেলেগ ধৰণৰ ডিজাইন আছে গতিকে গোটেইখিনিতো আজি একেদিনাই দেখুওৱা সম্ভৱ নহয় গতিকে নেক্সট ভিডিঅ'ত আকৌ আপোনালোকে নতুন কালেকশ্যন চাব আৰু দৰ্শকসকলক মই আকৌ এটা অনুৰোধ জনাইছোঁ যে আপোনালোকে আমাৰ যিটো প্ৰণালীকা ডিজাইনাৰৰ চেনেল আছে চেনেলটোক ছাবস্ক্ৰাইব কৰক আৰু ছাবস্ক্ৰাইবৰ লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব তেতিয়া আপোনালোকে আমাৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই যাব তেতিয়া আপোনালোকে ধৰক যিকোনো ভিডিঅ' আহিলে পটককৈ আপোনালোকে পাই যাব যে কোনযোৰ ভিডিঅ'টো ধৰক নহ'লে গম নাপাব আপোনালোকে গতিকে অসমৰ সকলো অসম বুলি নহয় গোটেই ভাৰতবৰ্ষৰ দৰ্শকক মই অনুৰোধ জনাইছোঁ যে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক আৰু যিমান পাৰে আপোনালোকৰ পৰিয়ালবৰ্গলৈ ফৰৱাৰ্ড কৰক শ্বেয়াৰ কৰক কাৰণ আমি যিটো ৰেটত কাপোৰ দি আছোঁ তেনে সেইটো ৰেটত কোনেও কাপোৰ বিক্ৰী নকৰে সচৰাচৰ কাপোৰত বহুত বেছি প্ৰফিট মাৰ্জিন লয় কিন্তু আমি কি কৰোঁ যে আমি চেলটো বেছি কৰোঁ প্ৰফিট মাৰ্জিন কম লওঁ আমাৰ উদ্দেশ্য অকল এইটোৱে যে প্ৰত্যেকজন ব্যক্তিয়ে যাতে প্ৰকৃত দামত মানে কাপোৰবিলাক পায় আৰু মই আমাৰ ৰিচেলাৰসকলকো অনুৰোধ কৰোঁ যে তেওঁলোকে যাতে বেছি দামত আমাৰ পৰা কাপোৰবিলাক লৈ বিক্ৰী নকৰে আৰু যদি আমাৰ পৰা লৈ পেলাই বেছি দামত বিক্ৰী কৰে মই গম পাওঁ তেনেহ'লে ৰিচেলাৰক মই আমাৰ গ্ৰুপৰ পৰা মই মানে ৰিমুভ কৰিবলৈ বাধ্য হ'ম কাৰণ এযোৰ কাপোৰত 100 টকা 200 টকাতকৈ বেছি প্ৰফিট লোৱাটো ভাল নহয় কিন্তু দোকানবিলাকত সচৰাচৰ আপোনালোকে অনুভৱ কৰিব পাৰে চাগে লক্ষ্য কৰিব পাৰে যে এযোৰ এযোৰ কাপোৰত 1000 টকা 1200 টকালৈকে প্ৰফিট লয় গতিকে আমি যিবিলাক কাপোৰ বিক্ৰী কৰোঁ আমি কাপোৰবিলাকত 100 পৰা 200 টকা প্ৰফিট লওঁ গতিকে আপোনালোকে যাতে আপোনালোকৰ পৰিয়ালবৰ্গলৈ সকলোলৈ এই আমাৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰে যাতে চবেই আমাৰ ভিডিঅ'টো পায় পোৱাৰ পিছত আমাৰ পৰা পাৰ্চেছ কৰিব পাৰে পাৰ্চেছ কৰি মানে লাভান্বিত হয় আচল উদ্দেশ্য সেইটোৱেই গতিকে আজিলৈ ইমানতে ৰাখি যিহেতুকে COVID-19ৰ সময় লকডাউন চলি আছে গতিকে কাপোৰ কিনিবলৈ চাগে সবৰে ইচ্ছা নাই তথাপিও যদি দৰকাৰ হয় অনুভৱ কৰে আমাৰ পৰা পাৰ্চেচ কৰিব বুলি মই আশা ৰাখিছোঁ গতিকে নেক্সট ভিডিঅ'লৈ আকৌ এবাৰ অশেষ গোটেই অসমবাসী ৰাইজলৈ অশেষ ধন্যবাদ ৰাখি মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ।